এক্সেল সিৰিজৰ এই নতুন খণ্ডটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। এতিয়ালৈকে আমি এক্সেলৰ ষ্ট্ৰাকচাৰ আৰু কি ধৰণে আমি ইয়াত বেসিক ফৰ্মুলা ক্ৰিয়েট কৰিব পাৰোঁ এই সকলোবোৰ কথা আমি শিকিলো। এই ভিডিঅ'টোত মই দেখাবলৈ গৈ আছো যে কি ধৰণে এক্সেলৰ যিবোৰ ইনবিল্ড ফাংচন থাকে সেইবোৰ আমি ইউজ কৰিব পাৰোঁ। সামে হওক, সাবষ্ট্ৰেকশন হওক বা কিবা এডভান্স লেভেলৰ যিবোৰ ফাংচন থাকে সেইবোৰ আমি কি ধৰণে ইউজ কৰিব পাৰোঁ। ইয়াত মই বেসিক যিবোৰ ফাংচন আছে, যিবোৰ সচৰাচৰ ইউজ হয় তেনেধৰণৰ যিবোৰ ফাংচন আছে সেইবোৰ আপোনালোকক ডেমনষ্ট্ৰেশ্যন কৰি দেখুৱাম। কিন্তু লাহে লাহে মোৰ ভিডিঅ'বোৰত আগলৈ মই এডভান্স ফৰ্মুলাবোৰ আপোনালোকক দেখুৱাম, গতিকে ভিডিঅ'বোৰ চাই থাকিব। গতিকে বলক এতিয়া ষ্টাৰ্ট কৰোঁ। মই আগৰ ভিডিঅ'ত আপোনালোকক দেখালোঁ যে এই যিটো কলম আছিলে এই কলমটো যেতিয়া আমি এডিশ্যন কৰোঁ তেতিয়া দেখিবলৈ পাব আপুনি এইটো আমি ফৰ্মুলা ইয়াত দিয়া আছে আৰু এইটো হৈছে বেসিক ফৰ্মুলা, হয়নে? ইয়াত এই চেলবোৰৰ ৰেফাৰেঞ্চ দিয়া আছে। আৰু মই এবাৰ আপোনালোকক কৈছিলোঁ যে ইয়াত যিহেতু 5টা বা 6টা এনেধৰণৰ ডাটা আছে, গতিকে আপুনি এনেধৰণৰ বেসিক এটা ফৰ্মুলা ক্ৰিয়েট কৰিবলৈ আপোনাৰ একো অসুবিধা হোৱা নাই। কিন্তু আপোনালোকে ভাবি চাওক যদি এটা ডাঙৰ শ্বীট থাকিলে হ'লে তেনেহ'লে আপোনালোকে যদি এনেধৰণৰ বেসিক ফৰ্মুলা ক্ৰিয়েট কৰে তেনেহ'লে এইটো বহুত টিডিয়াছ হ'ব, বহুত টাইম কনজিউমিং হ'ব। গতিকে তাৰ কাৰণে আমি ইউজ কৰিব লাগিব এক্সেলৰ কিছুমান ইনবিল্ড ফাংচন। গতিকে ফাংচনলৈ যোৱাৰ আগতে মই ফাংচনৰ যিটো বেসিক ষ্ট্ৰাকচাৰ সেইটো মই আপোনালোকক প্ৰথমতে কৈ দিম আৰু তাৰ পাছত মই ইয়াত যিবোৰ ফাংচন আছে সেইবোৰৰ বিষয়ে ডিছকাছ কৰিম। গতিকে প্ৰথমতে মই ইয়াত যিবোৰ এডিশ্যন কৰা আছে সেইখিনি মই অলপ ডিলিট কৰি লৈছোঁ। অ'কে, তো ইয়াত ভেলুটো অট'মেটিক চেঞ্জ হৈ গ'ল কিয়নো ইয়াত মই এই চেলটোৰ ৰেফাৰেঞ্চ দিয়া আছিলে আৰু ইয়াত যিহেতু 0 হৈ গ'ল গতিকে অট'মেটিকেলি এইটো ভেলু ইয়াৰ লগত ইকুৱেল হৈ গ'ল। গতিকে এইটো অট'মেটিক যেতিয়া আমি ইয়াত এডিশ্যন কৰিম আকৌ ঠিক হৈ আহিব। যিকোনো এটা ফৰ্মুলা ষ্টাৰ্ট কৰাৰ সকলোতকৈ প্ৰথম ষ্টেপটো হৈছে যে আপোনালোকে ইয়াত কি লিখিব লাগিব, ইকুৱেল। এই কথাটো মই আগতে কৈ আহিছোঁ। আৰু তাৰ পাছত আহিব আপোনাৰ ফাংচনৰ নামটো, সেইটো হ'ব সামে হওক, সাবষ্ট্ৰেকশন হওক বা বেলেগ কিবা এডভান্স যিবোৰ ফাংচন হওক সেই ফাংচনৰ যিটো নাম হয় সেই নামটো ইয়ালৈ আহিব। গতিকে সেই নামটো কেনেকৈ দিব পাৰি, মই এতিয়া সামেশ্যন কৰিব বিচাৰিছোঁ। গতিকে সামেশ্যনৰ যিটো ফাংচনৰ নেম হৈছে সেইটো SUM। অ'কে, যদি আপুনি SUM টাইপ কৰে তেতিয়াহ'লে আপুনি দেখিবলৈ পাব যে ইয়াৰ লগত যিবোৰ ৰিলেটেড ফাংচন সেইবোৰ ইয়াত দেখা দিছে। সাম ইফ, হয়নে, সাম প্ৰডাক্ট, এনেধৰণে বেলেগ বেলেগ যিবোৰ ফাংচনৰ নাম আছে সেইবোৰ আপুনি ইয়াত দেখা পাইছে। গতিকে আপোনালোকে এইবোৰ সকলো মনত ৰাখিব নালাগে, মই আপোনালোকক দেখুৱাই দিম যে কি ধৰণে আপোনালোকে এই ফাংচনৰ নামবোৰ ক'ত পাব। কিন্তু এতিয়া মই ষ্ট্ৰাকচাৰটো বুজাবলৈ আপোনালোকক দেখাইছোঁ যে প্ৰথমতে হ'ব ইকুৱেল, তাৰপাছত হ'ব ফাংচনৰ নাম আৰু তাৰ পাছত আমি দিব লাগিব ব্ৰেকেট, হয়নে? এই ব্ৰেকেটটো দিব লাগিব আৰু ইয়াৰ ভিতৰত আপুনি লিখিব লাগিব আৰ্গুমেণ্ট। মানে এই যে সাম কৰিবলৈ বিচাৰিছে কি বস্তু সাম কৰিব সেই আৰ্গুমেণ্টটো আপুনি ইয়াত দিব লাগিব। কি সাম কৰিব বিচাৰিছে, মানে আপুনি সাম কৰিব বিচাৰিছে এই চেলটোৰ পৰা এই চেলটোলৈকে, হয়নে? মানে হৈছে আপোনাৰ B5 চেলটোৰ পৰা আপোনালোকে B9 চেলটোলৈকে আপোনালোকে এড কৰিব বিচাৰিছে, হয়নে? গতিকে এইটো হৈছে আৰ্গুমেণ্ট আৰু সেই আৰ্গুমেণ্টটো ফাংচন টু ফাংচন বেলেগ হ'ব পাৰে। ইয়াত যিহেতু এডিশ্যন গতিকে চিম্পল ফাংচন হয় ইয়াৰ পৰা ইয়ালৈকে, আৰু যদি বেলেগ কিবা ফাংচন আমি ইউজ কৰোঁ তেনেহ'লে সেই আৰ্গুমেণ্টটো বেলেগ হ'ব। গতিকে সেইটো আপুনি ফৰ্মুলা অনুসৰি আপুনি চেঞ্জ কৰি থাকিব লাগিব। অ'কে, গতিকে এতিয়া মই যিহেতু এই ৰেঞ্জটো মই এড কৰিব বিচাৰিছোঁ গতিকে চিম্পলি মই ইয়াৰ পৰা ইয়ালৈ ড্ৰেগ কৰি দিলোঁ, হয়নে? এইটো চাওক B5, এইটো কলনটোৱে মানে B5ৰ পৰা B9 বুজাইছে, হয়নে? B5ৰ পৰা B9 আৰু তাৰপাছত মই এইটো যদি ব্ৰেকেটটো ক্ল'জ কৰি দিলোঁ তেনেহ'লে মোৰ ফৰ্মুলাটো কমপ্লিট হ'ল। আৰু এইটো হৈছে এক্সেলত ফৰ্মুলাৰ যিটো ষ্ট্ৰাকচাৰ সেইটো হৈছে। গতিকে এক্সেলৰ ফৰ্মুলাৰ ষ্ট্ৰাকচাৰটো কি, প্ৰথমতে প্ৰথমতে আহিব ইকুৱেল, তাৰপাছত আহিব ফাংচনৰ নাম আৰু তাৰপাছত আহিব ব্ৰেকেট ষ্টাৰ্ট হ'ব, তাৰপাছত হ'ব আপোনাৰ আৰ্গুমেণ্ট। এই আৰ্গুমেণ্টবোৰ বেলেগ বেলেগ হ'ব। যেতিয়া কমপ্লেক্স আপোনালোকে ফাংচন ইউজ কৰিব তাত আপোনাৰ এই আৰ্গুমেণ্টবোৰ বহুত কমপ্লেক্স হ'ব, বহুত দীঘলো হ'ব পাৰে। কিন্তু সচৰাচৰ আমি সামেশ্যনটো ইউজ কৰোঁ গতিকে এইটো জনা দৰকাৰ। অ'কে, তো এতিয়া আহিল যে এই যে সামেশ্যন যিটো মই ফাংচনৰ নাম ইয়াত ইউজ কৰিছোঁ এইটো আপোনালোকে ক'ত পাব বা কি ধৰণে আপোনালোকে একচুৱেলি ইউজ কৰিব লাগে। এতিয়া যদি মই এণ্টাৰ মাৰোঁ ইয়াত দেখিবলৈ পাইছে ইয়াত কেলকুলেশ্যনটো আহি গৈছে, কিন্তু মই ইয়াত কৰাৰ যিটো একচুৱেল ৱে সেইটো দেখাম আপোনাক। গতিকে ইয়াত টোটেললৈ গ'ল, এই চেলটো চিলেক্ট হৈ থাকিব লাগিব। তাৰপাছত আপোনালোকে ওপৰলৈ চাওক ইয়াত দেখিবলৈ পাব ফৰ্মুলাছ, গতিকে তালৈ গুচি গ'ল। আৰু ইয়াত আপোনালোকে চাওক এইবোৰ বেলেগ বেলেগ আপোনালোকে আপুনি বেলেগ বেলেগ এনেকৈ কিতাপৰ নিচিনা বনাই থোৱা আছে। এই সকলোবোৰৰ আণ্ডাৰত কিন্তু আপোনালোকে বেলেগ বেলেগ ফাংচন পাব, হয়নে? ৰিচেণ্টলি ইউজটো আপুনি ইয়াত ক্লিক কৰি দিয়ক। চাওক সামেশ্যন মই এতিয়া ইউজ কৰিছিলোঁ গতিকে সামেশ্যন আছে। তাৰপাছত আপুনি ফাইনেন্সিয়েলৰ পাব, লজিকেল, টেক্স, ডেট এণ্ড টাইম, হয়নে? লুকআপ এণ্ড ৰেফাৰেঞ্চ, মেথছ এণ্ড ট্ৰিগন'মেট্ৰি, হয়নে? মোৰ ফাংচনছ, এনেধৰণে আপোনালোকে বেলেগ বেলেগ ফাংচনছক ইয়াত গোটেই ফাংচনৰ কিমান ফাংচন আছে চাওক, বহুত ফাংচন দিয়া আছে। গতিকে এক্সেলটো এটা ছুপাৰ কেলকুলেটাৰ, আপোনালোকে যিকোনো ধৰণৰ কেলকুলেশ্যন ইয়াত কৰিব পাৰিব, খালি আপুনি জানিব লাগে যে আপুনি সেই ডেটাখিনিৰ লগত কি কৰিব বিচাৰিছে। অ'কে, গতিকে এতিয়া মই সামেশ্যন চাব বিচাৰিছোঁ গতিকে টোটেললৈ গ'লোঁ, এই চেলটো চিলেক্ট হৈ থাকিব
আৰু ইয়াত মই ম্যাথছ এণ্ড ট্ৰিগোনোমেট্ৰিত ক্লিক কৰিলোঁ হয়নে আৰু ইয়াত যদি আপুনি তললৈ যায় তললৈ যদি গৈ থাকে তেতিয়াহ'লে ইয়াত আপুনি চাওক এইটো সাম দেখিবলৈ পাইছে হয়নে আৰু যেতিয়াই মই সামত ক্লিক কৰিম এইটো চাওক এটা বক্স মোৰ আগত পপ আপ হৈ আহিছে হয়নে আৰু ইয়াত আপুনি চাওক লিখি থোৱা আছে ওপৰত সামেশন আৰ্গুমেন্টছ মানে এই যে সামেশন মই কৰিব বিচাৰিছো তাৰ আৰ্গুমেন্টটো কি আৰু এক্সেলটো ইমানে এটা ইন্টেলিজেন্ট সফটওয়্যাৰ হয় এই যে বাই ডিফল্ট আপোনাৰ চাওক সেলখিনি সিলেক্ট কৰিছে B5 to B9 যেহেতু মই ইয়াত ডেটা ইনপুট কৰি থৈছো গতিকে এই ৰেঞ্জটো বাই ডিফল্ট সিলেক্ট কৰি থোৱা আছে হয়নে গতিকে আপুনি এতিয়া যদি সিম্পল ওকে মাৰে তেতিয়া আপুনি ৰিজাল্টটো পাই যাব আৰু ইয়াত যদি আপুনি ডাবল ক্লিক কৰি চাই তেতিয়া চাওক এইটো আমাৰ ফৰ্মুলা যিটো ষ্ট্ৰাকচাৰটো ইকুৱেল সাম আৰু এইটো পাইছে হয়নে গতিকে মই আকৌবাৰ আপোনালোকক এটা বস্তু দেখাইছো ইয়াত যে আপোনালোকে যেতিয়া ম্যাথছলৈ যাব ইয়াৰ আন্ডাৰত যেতিয়া আপুনি সাম ফাংচনটোলৈ যাব এইটো চাওক ইয়াত দেখাইছে ৰেঞ্জটো কিন্তু লেটস সে কিবা কাৰণে আপোনাৰ ইয়াত এই ৰেঞ্জটো যে আছে সেই ৰেঞ্জটো আপোনাৰ সাপোজ ভুলকে দেখাইছে তেনে ক্ষেত্ৰত আপোনাৰ যদি ভুলকে দেখায় তেতিয়া আপুনি কি কৰিব লাগিব এইটো মেনুৱেলি সিলেক্ট কৰিব লাগিব আৰু কি ধৰণে ইয়াৰ ৰেঞ্জটো ভুল হ'ব পাৰে সেইটো মই আপোনালোকক দেখুৱাম এতিয়া ঠিক একেদৰে সাপোজ আমি এইকেইটা সেলৰ সামেশনটো ওলাব বিচাৰিছো সাপোজ মই ইয়াত এডিশনটো বিচাৰিছো এটা মাজত গ্যাপ আছে আৰু ইয়াত মই এডিশনটো বিচাৰিছো মানে এই ডেটা গিটাৰ এডিশনটো মই C11 সেলটোত বিচাৰিছো মানে গতিকে মই আগৰ নিচিনাকৈ ইয়াত সেলটো সিলেক্ট কৰিলো ফৰ্মুলাছলৈ গলো আৰু ইয়াত ম্যাথছ এণ্ড ট্ৰিক যেটো লিখি থোৱা আছে তাত ক্লিক কৰি মই গলো সামেশনলৈ তললৈ গলে আপুনি পাব ইয়াত সামেশন আৰু ইয়াত যেতিয়া আপুনি সামেশন ক্লিক কৰিব তেতিয়া সক অটোমেটিক্যালি ইয়াত সেলটো ভুল সিলেক্ট হৈছে ইয়াত যেটো নাম্বাৰ 1 যেটো আৰ্গুমেন্ট আছে হেতু ভুল সিলেক্ট হৈছে আপোনাক এই ডেটা গিটাৰ আপোনাক এডিশন লাগে মানে যদি এনে ধৰণৰ ভুল সিলেকশন হয় তেনেহলে আপুনি কি কৰিব লাগিব আপোনালোকে ম্যানুৱেলি সেলখিনি সিলেক্ট কৰিব লাগিব লেটস মই সেলখিনি সিলেক্ট কৰিলো যক এখিনি মই ড্ৰেগ কৰি দিলো যেতিয়া ইয়াত চক দেখিবলৈ পাইছে C5 to C9 অটোমেটিক আহি গৈছে আৰু ইয়াত এটা সেল ৰেঞ্জটো এটা হাইলাইট হৈ আছে মানে এটা যদি মই এটো এৰি দিও তেতিয়ালে অটোমেটিক্যালি চক নাম্বাৰ 1 যেটো আৰ্গুমেন্ট আছে হেতু C5 to C9 সিলেক্ট হৈ গল ওকে আৰু এটা সিম্পলি ইয়াত লিখি থোৱা আছে আপুনি তললৈ চাই adds all numbers in a range of cells ওকে গতিকে এই ফাংচনৰ যেটো সাম যেটো ফাংচনৰ নাম আছে তাৰ আন্ডাৰত কি হয় কি কৰে বুলি কৈছে adds all the numbers in a range of cells গতিকে এই ৰেঞ্জ অফ সেলস খিনি আমি দেখাই দিলো আৰু এখিনি এড কৰিব মানে তলত এটা এক্সাম্পল দিয়া আছে নাম্বাৰ 1 নাম্বাৰ 2 আর 1 to 25 numbers to sum ওকে গতিকে এতিয়া আমি এই সেলখিনি সিলেক্ট কৰা হৈ গল এটা সিম্পলি যদি আমি ওকে প্ৰেছ কৰো তেতিয়া দেখিবলৈ পাইছে এটো সব যেটো এডিশন আছে হেতু এই সেলটোত আপোনালোকে পাই গল ওকে এটো ডাবল ক্লিক কৰিলে আপুনি ফৰ্মুলাৰ যেটো ষ্ট্ৰাকচাৰটো চাব পাৰে ইকুৱেল সাম C5 to C9 ওকে গতিকে এতিয়া মই এটো আঁতৰাই থওঁ এই সেলটোত মোক সামেশন লাগিব গতিকে ইয়াত মই সামেশনটো কৰি লম সিম্পলি মই আগত দেখাইছিলো যে কুইকলি যদি এটো সেলৰ সামেশন কৰিব বিচাৰে এটোত ক্লিক কৰি ড্ৰেগ কৰিলে আপোনাৰ সামেশনটো হৈ যায় এতিয়া মই এটা ইম্পৰ্টেন্ট কথা ডিসকাস কৰিম আপোনালোকক যেনেধৰণে মই ক'লো যে ফৰ্মুলাছৰ আন্ডাৰত বহুত এনেকে বেলেগ বেলেগ ফাংচন যিবোৰ আছে হেবোৰ সেগ্ৰিগেট কৰি থোৱা আছে বেলেগ বেলেগ কৰি থোৱা আছে গতিকে যিকোনো এটা পাৰ্টিকুলাৰ ফৰ্মুলা সাপোজ আপুনি ইউজ কৰিব বিচাৰিছে এতিয়া ধৰি লওক আমি ইয়াত সামে ফাংচনটো ইউজ কৰিলো সেই ফাংচনটো কোনটো ক্যাটাগৰী আন্ডাৰত আছে হেতু বিচাৰিবলৈ আপোনাৰ বহুত টাইম লাগিব ইয়াছো প্ৰতিটো ক্যাটাগৰী আন্ডাৰত আপুনি বহুত বেলেগ বেলেগ ধৰণৰ এবুসক ফৰ্মুলা আছে ওকে গতিকে তাৰ কাৰণে ইজি উপায়টো কি সাপোজ মই এইগিটা এডিশন কৰিব বিচাৰিছো আৰু মই নাজানো যে সাম যেটো ফাংচন আছে হেতু কোড আছে ওকে তো সিম্পলি আপুনি এই সেলটো সিলেক্ট কৰিলে আৰু ইয়াত আপুনি যদি এই বাৰডালত চাই এই সাইডৰ ফালে আপুনি দেখিবলৈ পাব ইনসাৰ্ট ফাংচন গতিকে মই যদি ইনসাৰ্ট ফাংচনত ক্লিক কৰো তেতিয়া দেখিছে অটোমেটিক ইয়াত ইকুৱেল আহি গল আৰু এতিয়া এটা উইন্ডো এখন পপ আপ হৈ আহিলে যত লিখা আছে ইনসাৰ্ট ফাংচন আৰু তাৰ তলত আছে সাৰ্চ ফৰ এ ফাংচন যিকোনো এটা ফাংচন যদি আপুনি গম পায় নামটো যদি জানে আপুনি ইয়াত সাৰ্চ কৰিব পাৰে তো সিম্পলি মই যদি ইয়াত টাইপ কৰো সাম আৰু তাৰ পাছত যদি মই গো প্ৰেছ কৰো এটো সব অটোমেটিক্যালি সাম যেটো ফাংচন হৈছে হেতু আপোনাৰ কাৰণে এক্সেলটোৱে বিচাৰি উলিয়াই দিছে ওকে তো সিম্পলি আপুনি এটো হাইলাইট হৈ আছে এটো যদি ওকে প্ৰেছ কৰে এটো সব আগৰ নিচিনাকৈ আপোনাৰ সেলখিনি সিলেক্ট হৈ গল আৰু অটোমেটিক্যালি আপোনাৰ D5 ৰ পৰা D9 সিলেক্ট হৈ গল যদি তো ওকে থাকে আপুনি ওকে প্ৰেছ কৰিব পাৰে আৰু আদাৰৱাইজ মই যেনে ধৰণে কৈছিলো যে আপুনি সেলটোৰ ওপৰত এনে ধৰণে ড্ৰেগ কৰি ৰেঞ্জখিনিৰ ওপৰত আপুনি সিলেক্ট কৰি ল'ব পাৰে আৰু এটা যদি মই ওকে প্ৰেছ কৰো ইয়েছো 17000 যেটো ক্যালকুলেশন হেতু মোৰ আহি গল গতিকে এইটোৱে হৈছে এটা ফৰ্মুলাৰ বেসিক ষ্ট্ৰাকচাৰ আৰু কি ধৰণে আপোনালোকে সাম ফাংচনটো ইউজ কৰিব পাৰিব এক্সেলৰ ভিতৰত এটা ক্যালকুলেশন কৰা বিভিন্ন ধৰণৰ উপায় থাকিব পাৰে মই আপোনালোকক দেখুৱালো যে এই সেলটো যদি আপুনি এডিশন কৰিব বিচাৰে ইয়াত আপোনালোকে
ফৰ্মুলা এণ্ট্ৰি কৰিব পাৰে বা আগত যেনেধৰণে মই দেখাইছিলোঁ এই চেলটোত যেনেকৈ মই এডিশ্যন কৰিছিলোঁ ইয়াত চাওক এইটো বেছিক ফৰ্মুলা হয়নে 3টা ঘৰ আছিলে মই চিম্পলি 3টা চেলক ৰেফাৰেঞ্চ দি এড কৰিছোঁ হয়নে এনেধৰণেও কৰিব পাৰে যদি আপোনাৰ বোলে ডেটা বোলে কম আছে 3-4টা ৰ' খালি আপুনি এড কৰিব বিচাৰিছে তেনে ক্ষেত্ৰত আপুনি এনেধৰণেও এড কৰিব পাৰে বা আপোনালোকে এনেধৰণৰ ফৰ্মুলা এড কৰিব পাৰে ফৰ্মুলা টাইপ কৰিব পাৰে বা মই যেনেধৰণে ক'লোঁ যে এটা কেলকুলেশ্যন কৰাৰ পাছত পিছৰ চেলটো যদি আপুনি কেলকুলেশ্যন কৰিব বিচাৰিছে তো চিম্পলি এই যে অকণমানি গ্ৰীণ বাটনটো আছে এইটোত প্লাছ চিম্বলটো অহাৰ পাছত এইটো আপুনি ড্ৰেগ কৰি দিলে কেলকুলেশ্যনখিনি অট'মেটিকেলি হৈ যাব গতিকে আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ল পৰৱৰ্তী ভিডিঅ'ত মই এক্সেলৰ বেলেগ ফাংচনবোৰৰ বিষয়ে আৰু ডিছকাছ কৰিম যদি ভিডিঅ'টো হেল্পফুল হ'ল তেনেহ'লে আমাৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰক আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লৈ আজিলৈ ইমানতে সামৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত ধন্যবাদ